স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললৈ। আজি মানে আমি ফুৰিব যাম উমানন্দলৈ। গতিকে আমি সপৰিয়ালে ওলাইছো। মোৰ লগত মোৰ সহধৰ্মিনী আছে, এ আমাৰ হৰ্ষিতা আছে। হৰ্ষিতা মানে হৰ্ষিতাও যাব, আজি ফেৰীত উঠিব, উমানন্দত যাব, ব্ৰহ্মপুত্ৰ পাৰ হৈ। হয়নে? এটা ধুনীয়া অভিজ্ঞতা এটা হৰ্ষিতাৰ কাৰণে। সেইফালে হৰ্ষিতাৰ মাকে ৰেডি হৈ আছে, লিপষ্টিক আনি আছে মুখত। এয়া হৰ্ষিতাৰ বাপেক সেইটো দেখা দিব লাজ কৰিছি ইউটিউবৰ কেমেৰাটোৰ আগত। গতিকে আমি এতিয়া হৰ্ষিতা, এই হৰ্ষিতা চাই দি চাই দি, এইফালে এইফালে চাই দি, হৰ্ষিতা এইফালে চাই দি, টাটা কৰি দিয়া, টাটা কৰি দিয়া, টাটা কৰি দিয়া হৰ্ষিতা। হয়নে? এতিয়া আমি ফুৰিব যাম, হয়নে নহয়? তাৰপিছত আমি এতিয়া লাহেকে যাম। আমি উবেৰতো যাম না কি কৰাইছ? আমি যিহেতু গাড়ী চাড়ী নাই আমাৰ নিজা, আমি দুখীয়া মানুহ যিহেতু এনেকে যাব লাগিব, বেলেগ গাড়ী ভাড়া কৰি কিনে। হয়নে নহয়? গাড়ী হ'ব, তো ভগৱানে ঈশ্বৰে ক'লে একদিন নিশ্চয় ল'ম। হয়নে? চালো আমাৰ যাত্ৰা শুভ হওক সকলোৱে। হয়নে নহয়? হয়নে? এই আমাৰ যাত্ৰা শুভ হওক সকলোৱে। এয়া আমি গৈ আছোঁ এতিয়া লাহেকৈ। আহা আহা, উবেৰটো বুকিং কৰি দিয়া যায়। সপৰিয়ালে আমি চাৰিজন ৰাইজসকল আমি বঢ়িয়াকৈ চাই আছোঁ, যাই আছোঁ এতিয়া বঢ়িয়াকৈ ন। আমাৰ হৰ্ষিতাটো, হৰ্ষিতাও ফুৰিব যাব আজি, ব্ৰহ্মপুত্ৰত যাব আজি, ব্ৰহ্মপুত্ৰত ফেৰীত উঠব আজি হৰ্ষিতাই। আমাৰ গাড়ী, আমি এইখন গাড়ীতে যাব লাগিব এতিয়া উমানন্দ। উমানন্দত আমি এইখন গাড়ীতে যাম এতিয়া। বল আমি আগতে বহোঁ বল। আমি লাহে লাহে গৈ আছোঁ আৰু। চালো আহি যা, কমন আহি আলো। বৰ্তমান আভ্যন্তৰীণ জল পৰিবহণ বিভাগত। এতিয়া আমি ফেৰীৰ কাৰণে মাথা মাৰিব লাগিব, ফেৰী কিমান সময়ত যায়, কেতিয়া যায় চব হেৰি ল'ম, ডাটাটো ল'ম। আভ্যন্তৰীণ উমানন্দ পাৰ ঘাট, উমানন্দ গুৱাহাটী উমানন্দ ফেৰী সেৱা। আমি টিকেট চিকেট কটা হৈ গ'ল, আৰু উঠিলো, কিন্তু লোকৰ বিষয়ে আমি মানে লাইফ জেকেটটো নাপালো। আমি এটা চাৰিতে আছিলোঁ, চাৰিতে লাইফ জেকেট নাপালো। উপায় নাই, কি কৰিব, উপায় নাই। ৰাখে হৰি মাৰে কৰো না কি কৰ যায়, আমি এনেকে যাম পথাৰাই বিনা লাইফ জেকেট পিন্ধি যায় দিব বুলি শুনছোঁ। চাওঁ এটা আমি লাইফ জেকেট পালোঁ, এটাই পালোঁ, চাৰিটাৰ মাজত এটাই পালোঁ। উপহাসত আমাৰ জাহাজখন চলিলে, জাহাজৰ সেই দুজন চালক আৰু পৰিচালক দুজনে আমাক লৈ যাব।
Umananda main gate to palo. I am up for the uti goyesu. Dunia ke. Ki eta khundor eta puri bekh. Mane bangutor parote bangutor. Horsita itu puni goyse. Komen apa horsita? Abo main masu. Ami eto lolo. ইতিমধ্যে আমার মন্দির দর্শন তো হৈ গল যে আমি কবুতনি যাত্রা করিব লাইছো তার আগে একটা বস্তু দেখাই আছো আপনাদের মন্দিরৰ পৰা উলাই আহি ইয়াতে এটা গণেশ মন্দিৰৰ কাষত এটা নিগনি আছে ডাঙৰ ইয়াৰে কানখনত কিবা এটা কলে মনৰ বাঞ্ছা পূর্ণ হয় বলে জনবিশ্বাস আছে গতিকে আমি কই লম যাব মন্দির দর্শন করি আই নারিকল পানি হৈছে এই সব নারিকল পানি গরম কেনে কোয়া উপায় নাই খাব লাগিব আমি ঘৰ আহি পালো পালো না ঘৰ আহি পালো এতিয়া তামাম গৰম লাগছে ফ্ৰেছ হ'ব লাগে গা চা ধুই অলপ বঢ়িয়াকে এতিয়া আৰু আমি মাৰে এই হৰচিতাও আহি আছে লাহে লাহে খোজকাঢ়ি খোজকাঢ়া নাই তাই নাহৰ ফলা কৰিছে
আমার ঘর এইটালো আর কি কম না পুরো যদি ভিডিওটো চাই ভাল লাগছে তেতিয়াহলে লাইক করব নাকি কমেন্ট করব আর শেয়ার করব ধন্যবাদ।